এজন দুজন হিমন্ত বিশ্ব শর্মা নহয় এহেজাৰ হিমন্ত বিশ্ব শর্মা ডাঙৰীয়া যদি মাজুলীত আহে এহেজাৰ হিমন্ত বিশ্ব শর্মা যদি বুথে বুথে যায় গৌৰৱ গগৈ ৰখাব নোৱাৰে ৰাইজে সিদ্ধান্ত লৈ ল'লে গৌৰৱ গগৈ ডাঙৰীয়া অপ্ৰতিৰোধ্য মই ৰাজনীতি কৰিছোঁ 30 বছৰ মই ইলেকশ্যন জিকিও পাইছোঁ হাৰিও পাইছোঁ ইলেকশ্যন কেনেকৈ জিকে সেইটো মই দেখিছোঁ আৰু ইলেকশ্যন কেনেকৈ হাৰে সেইটো মই ওচৰৰ পৰা দেখিছোঁ কংগ্ৰেছৰ ম্যাদ বাদ দি কোনো নাথাকিব আজি আপোনালোকে মাজুলীৰ দৃশ্যটো মুখ্যমন্ত্ৰীক দেখা দিব মাজুলীৰ মানুহে যিটো যুঁজ দেখুৱাইছে এতিয়া মুখ্যমন্ত্ৰী হুঁচ আহি যাব মাজুলীৰ মানুহে যিটো যুঁজ দেখুৱাই আছে তেতিয়া মুখ্যমন্ত্ৰী হুঁচত আহিব যে কংগ্ৰেছ কোন হয় আগৰ ঠাইত বহাই এজন দুজন নেতা যদি কংগ্ৰেছৰ পৰা যায় কংগ্ৰেছ এক মহাসমুদ্ৰ কংগ্ৰেছ এক মহাসংগ্ৰাম এই মহাসংগ্ৰামৰ শোভাযাত্ৰাত এজন দুজন মানুহ যোগো হ'ব এজন দুজন মানুহ বিয়োগো হ'ব 83 চনৰ পৰা 89 চনলৈকে কেইবাশ কংগ্ৰেছ কৰ্মীক গুলীয়া হত্যা কৰা হৈছিলে লেখন লাহন ডাঙৰীয়া মানৱেন্দ্ৰ শৰ্মা ডাঙৰীয়া ৰুহিতেশ্বৰ শইকীয়া ডাঙৰীয়া 91 চনত কংগ্ৰেছ ক্ষমতালৈ আহিছিলে গৌৰৱ গগৈ ডাঙৰীয়া অপ্ৰতিৰোধ্য এজন দুজন হিমন্ত বিশ্ব শর্মা নহয় এহেজাৰ হিমন্ত বিশ্ব শর্মা ডাঙৰীয়া যদি মাজুলীত আহে এহেজাৰ হিমন্ত বিশ্ব শর্মা যদি বুথে বুথে যায় গৌৰৱ গগৈ ৰখাব নোৱাৰে ৰাইজে সিদ্ধান্ত লৈ ল'লে মই ৰাজনীতি কৰিছোঁ 30 বছৰ মই ইলেকশ্যন জিকিও পাইছোঁ হাৰিও পাইছোঁ ইলেকশ্যন কেনেকৈ জিকে সেইটো মই দেখিছোঁ আৰু ইলেকশ্যন কেনেকৈ হাৰে সেইটো মই ওচৰৰ পৰা দেখিছোঁ আজি মই মাজুলীৰ ৰিজাল্ট পাই গ'লোঁ এজন দুজন হিমন্ত বিশ্ব শর্মা নহয় এহেজাৰ হিমন্ত বিশ্ব শর্মা ডাঙৰীয়া যদি মাজুলীত আহে এহেজাৰ হিমন্ত বিশ্ব শর্মা যদি বুথে বুথে যায় গৌৰৱ গগৈ ৰখাব নোৱাৰে ৰাইজে সিদ্ধান্ত লৈ ল'লে গৌৰৱ গগৈ ডাঙৰীয়া অপ্ৰতিৰোধ্য মই ৰাজনীতি কৰিছোঁ 30 বছৰ মই ইলেকশ্যন জিকিও পাইছোঁ হাৰিও পাইছোঁ ইলেকশ্যন কেনেকৈ জিকে সেইটো মই দেখিছোঁ আৰু ইলেকশ্যন কেনেকৈ হাৰে সেইটো মই ওচৰৰ পৰা দেখিছোঁ কংগ্ৰেছৰ ম্যাদ বাদ দি কোনো নাথাকিব আজি আপোনালোকে মাজুলীৰ দৃশ্যটো মুখ্যমন্ত্ৰীক দেখা দিব মাজুলীৰ মানুহে যিটো যুঁজ দেখুৱাইছে এতিয়া মুখ্যমন্ত্ৰী হুঁচ আহি যাব মাজুলীৰ মানুহে যিটো যুঁজ দেখুৱাই আছে তেতিয়া মুখ্যমন্ত্ৰী হুঁচত আহিব যে কংগ্ৰেছ কোন হয় আগৰ ঠাইত বহাই এজন দুজন নেতা যদি কংগ্ৰেছৰ পৰা যায় কংগ্ৰেছ এক মহাসমুদ্ৰ কংগ্ৰেছ এক মহাসংগ্ৰাম এই মহাসংগ্ৰামৰ শোভাযাত্ৰাত এজন দুজন মানুহ যোগো হ'ব এজন দুজন মানুহ বিয়োগো হ'ব 83 চনৰ পৰা 89 চনলৈকে কেইবাশ কংগ্ৰেছ কৰ্মীক গুলীয়া হত্যা কৰা হৈছিলে লেখন লাহন ডাঙৰীয়া মানৱেন্দ্ৰ শৰ্মা ডাঙৰীয়া ৰুহিতেশ্বৰ শইকীয়া ডাঙৰীয়া 91 চনত কংগ্ৰেছ ক্ষমতালৈ আহিছিলে গৌৰৱ গগৈ ডাঙৰীয়া অপ্ৰতিৰোধ্য এজন দুজন হিমন্ত বিশ্ব শর্মা নহয় এহেজাৰ হিমন্ত বিশ্ব শর্মা ডাঙৰীয়া যদি মাজুলীত আহে এহেজাৰ হিমন্ত বিশ্ব শর্মা যদি বুথে বুথে যায় গৌৰৱ গগৈ ৰখাব নোৱাৰে ৰাইজে সিদ্ধান্ত লৈ ল'লে মই ৰাজনীতি কৰিছোঁ 30 বছৰ মই ইলেকশ্যন জিকিও পাইছোঁ হাৰিও পাইছোঁ ইলেকশ্যন কেনেকৈ জিকে সেইটো মই দেখিছোঁ আৰু ইলেকশ্যন কেনেকৈ হাৰে সেইটো মই ওচৰৰ পৰা দেখিছোঁ আজি মই মাজুলীৰ ৰিজাল্ট পাই গ'লোঁ।